নমস্কাৰ বন্ধু বান্ধৱীসকল যোৱা ডিচেম্বৰ মাহতে এল পি ইউ পিৰ বহুতো ভেকেঞ্চি ওলাইছিল আৰু আপোনালোকে জানে এপ্লাই কৰিছিল কিন্তু যিহেতু মাৰ্চ মাহৰ ষোল্লৰ পৰা নিৰ্বাচনী অধিসূচনা জাৰি হ'ল তাৰপিছত এডভাৰ্টাইজমেণ্টো এপ্লাই হৈ গৈছে ফেব্ৰুৱাৰী মাহৰ তেৰ তাৰিখৰ লাষ্ট ডে'ট আছিলে এল পি ইউ পিৰ টিচাৰ যিখিনি ভেকেঞ্চি ওলাইছিলে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ এতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন কেতিয়া হ'ব যিহেতু বৰ্তমান নিৰ্বাচনৰ সময় বা সাত মে'লৈকে অসমত নিৰ্বাচন চলি থাকিব গতিকে এইখিনি সময়ত ডকুমেণ্টছ ভেৰিফিকেশ্যন নহ'ব কিন্তু সাত মে'ৰ পিছত যিহেতু অসমত নিৰ্বাচন নাই বা নিৰ্বাচন সাত মে' পিছত অসমত নিৰ্বাচন নাই কিন্তু ভাৰতৰ বিভিন্ন ৰাজ্যত নিৰ্বাচন চলি থাকিব যিহেতু ইতিমধ্যে এডভাৰ্টাইজমেণ্ট ডিচেম্বৰৰ শেষৰ ফালে ওলাইছিলে আৰু এপ্লাই হৈ গৈছিলে ফেব্ৰুৱাৰী তেৰ তাৰিখে লাষ্ট ডে'ট আছিলে গতিকে বহুতে অপেক্ষাত আছে যে ডকুমেণ্টছ ভেৰিফিকেশ্যন কেতিয়া হ'ব বা কেতিয়া মেৰিট লিষ্ট প্ৰকাশ পাব গতিকে বহুতে অপেক্ষা কৰি আছে বহুতো যিসকলে এপ্লাই কৰিছিলে আমি কিছু এনালিচিছ কৰি ভিডিঅ' এটা বনাইছোঁ ভিডিঅ'টো শেষলৈকে চাবলৈ চেষ্টা কৰিব যে এল পি ইউ পিৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন জুন মাহৰ শেষৰ ফালে অৰ্থাৎ বিছ জুনৰ পিছত ডকুমেণ্টছ ভেৰিফিকেশ্যন আপোনালোকৰ আৰম্ভ হ'ব ইতিমধ্যে আপোনালোকে জানে যে আগৰ প্ৰচেছ মতে যিটো আমাৰ গুৱাহাটী ডাইৰেক্টৰৰ কাহিলী পাৰ যিটো আছে তাত আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব আৰু ডিষ্ট্ৰিক ৱাইজ ডেট ৱাইজ আপোনালোকক মাতিব আপোনালোকে নথি পত্ৰসমূহ ভালদৰে লৈ যাব আৰু যি তিনিখন ডিষ্ট্ৰিকত আপোনালোকে এপ্লাই কৰিছিলে সেই তিনিখন ডিষ্ট্ৰিক্টৰ আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন অনুষ্ঠিত হ'ব গতিকে ইতিমধ্যে জুন মাহৰ পিছৰ পিছত প্ৰায় দহ পোন্ধৰ দিনৰ ভিতৰত মানে বিছ জুনৰ পিছত যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন আৰম্ভ হ'ব দহ পোন্ধৰ দিনৰ সময় ল'ব ডকুমেণ্টছ ভেৰিফিকেশ্যন আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ যোৱাৰ পিছত লোকৰ মেৰিট লিষ্টসমূহ প্ৰকাশ পাব প্ৰায় তিনি চাৰি পাঁচখনমান মেৰিট লিষ্ট প্ৰকাশ পাই ফাইনেল লিষ্ট প্ৰকাশ পাব অৰ্থাৎ এইখিনি মেৰিট লিষ্টখিনি আৰম্ভ হ'ব জুলাই মাহৰ শেষৰ ফালৰ পৰা লিষ্ট প্ৰকাশ পায় আগষ্ট মাহত প্ৰকাশ ফাইনেল লিষ্ট প্ৰকাশ পায় ছেপ্টেম্বৰ অথবা অক্টোবৰত আপোনালোকৰ এইখিনিৰ নিযুক্তি প্ৰকাশ পাব যিখিনি এল পি ইউ পিৰ ভেকেঞ্চি ওলাইছে গতিকে আপোনালোকে হয়তো প্ৰায় ছেপ্টেম্বৰ অক্টোবৰলৈ অপেক্ষা কৰিব লাগিব আপোনালোকৰ নিযুক্তিৰ সময়লৈকে হয়তো ছেপ্টেম্বৰৰ ভিতৰতো হৈ যাব পাৰে নিযুক্তি গতিকে আপোনালোকে অপেক্ষা কৰিব লাগিব যিহেতু মাজত কিছু নিৰ্বাচন কালিমাহ সময় ৰৈ দিবলগীয়া হৈছে নহ'লেতো যদি নিৰ্বাচন নাথাকিলেহেঁতেন হয়তো জুন মাহত আপোনালোকৰ নিযুক্তি হৈ গ'লহেঁতেন গতিকে এইখিনি সময় অপেক্ষা কৰিব লাগিব এতিয়া কথাটো হৈছে কি ইয়াত আৰু এটা কথা আহি পৰিছে যিহেতু টেটৰ যদি আমি দুহেজাৰ তেইছ চনত চাওঁ এডভাৰ্টাইজমেণ্ট প্ৰায় জানুৱাৰী ফেব্ৰুৱাৰী মাহত ওলাইছিলে আৰু নিযুক্তি প্ৰায় মে জুনৰ প্ৰথমতে তেওঁলোকৰ নিযুক্তি হৈ গৈছিলে মে' শেষতে নিযুক্তি পত্ৰ পাই গৈছিলে কিন্তু এতিয়া যিহেতু ডিচেম্বৰতে ওলাইছিলে এইবাৰ ফালে গতিকে নিযুক্তি জুনৰ ভিতৰত হৈ যাব লাগিছিলে কিন্তু নিৰ্বাচনৰ কাৰণে হয়তো ছেপ্টেম্বৰ অক্টোবৰ গৈ পাব গতিকে পুনৰ এডভাৰ্টাইজমেণ্ট কেতিয়া ওলাব যদি এইখিনি নিযুক্তি পাওঁতেই যদি ছেপ্টেম্বৰ অক্টোবৰ পায় পুনৰ হয়তো এডভাৰ্টাইজমেণ্ট ডিচেম্বৰ মাহত ওলাব লাগিছিলে বা জানুৱাৰী মাহত ওলাব লাগিছিলে নেক্সট গতিকে আপোনালোকে কথাখিনি এনেকুৱা ধৰণৰ হৈছে যে নিৰ্বাচনৰ পিছতে হয়তো যিখিনি প'ষ্ট ওলাইছিলে এল পি ইউ পি পুনৰ আৰু কিছু প'ষ্ট ভৰাই দি প'ৰ্টেল খুলিবও পাৰে এইটো এটা আলোচনা তেনেকুৱা ধৰণৰ এটা আমি এনালিচিছ কৰি গম পাইছোঁ নহ'বও পাৰে আপোনালোকে মই চিয়'ৰ নকওঁ সেইটো চিয়'ৰ আপোনালোকক মই মে মাহত জানাম গতিলটি সাবস্ক্রাইব করব সকল ধরনের ইনফরমেশন সময়মত আপনাদের পাই থাকি এই চ্যানেল সাবস্ক্রাইব করবেন যদি তেকা নয় যদি পর্টেল নুখুলি বা পোস্ট পৰাই নিদিয়ে কারণ এনেকা কী হয়েছে যে বিভিন্ন বিভাগত যে আরক্ষী হোক বা অন্যান্য বিভাগতে হোক থার্ড গ্রেড ফোর্থ গ্রেড হোক কি হয়েছে যে বহুতর যডভার্টাইজমেন্ট ওলাই গিয়েছিল ডিসেম্বর নভেম্বর জানুয়ারী যা তেইছ বৰ্ষত পুনৰ সেইখিনিৰ লগত প'ষ্ট বঢ়াই দি এটা প'ষ্ট বঢ়াব পাৰে যেনেকৈ বিশেষকৈ আৰক্ষী বিভাগত যিখিনি প'ষ্ট ওলাইছিলে তেওঁলোকৰ যিহেতু পৰীক্ষা তেওঁ অনুষ্ঠিত হোৱা নাই হয়তো ইলেকশ্যনৰ পিছতে সেইখিনিৰ লগত পুনৰ যদি প'ষ্ট বঢ়াই দিয়ে তেতিয়াহ'লে প'ৰ্টেলটো খুলিবলৈ খুলিবলৈ বাধ্য হ'ব আৰু আপোনালোকে যিসকলে এপ্লাই কৰা নাছিল তেওঁলোকে এপ্লাই কৰিব লাগিব ঠিক তেনেদৰে এনে আশংকা কৰা গৈছে যে এল পি ইউ পি টিচাৰ ৰিক্ৰুইটমেণ্টটো তেনেকুৱা হ'ব পাৰে নেকি কিন্তু এটা সঠিক চিয়'ৰ নহয় মই আপোনালোকে শ্বেয়াৰ বুলিয়েই নাভাবিব মই জাষ্ট এটা কৈছোঁহে যদি আৰক্ষী বিভাগতো যদি প'ষ্ট বঢ়াই দিয়ে প'ৰ্টেল খোলে তেনেদৰে শিক্ষক বিভাগতো তেনেকৈ যিহেতু এইখিনি সময় লৈছে পুনৰ যিহেতু এটা মই সূত্ৰৰ পৰা গম পাইছিলে কি যিখিনি যদি মাৰ্চ বা এপ্ৰিল মাহৰ ভিতৰত যদি নিযুক্তি হ'লহেঁতেন তেতিয়াহ'লে পুনৰ নেক্সট টিচাৰ ৰিকুৱাৰ্টমেণ্ট এল পি ইউ পিৰ অক্টোবৰ বা ছেপ্টেম্বৰ মাহত ওলোৱাৰ কথা আছিলে কিন্তু এইখিনিয়ে যদি নিযুক্তি ছেপ্টেম্বৰ অক্টোবৰ গৈ পায় বা আগষ্ট ছেপ্টেম্বৰ গৈ পায় তেতিয়াহ'লে পুনৰ এডভাৰ্টিচমেণ্ট হয়তো অক্টোবৰত ওলোৱাৰ এটা চান্স আশা কম হয়তো আৰু পুনৰ এইখিনি নিযুক্তি হৈ যোৱা আৰু তিনি চাৰি মাহ বা পাঁচ মাহ সময় ল'ব তেনেকুৱা হ'লে দুহেজাৰ পঁচিছৰ ফেব্ৰুৱাৰী মাহমান পাই যাব যদি টিচাৰখিনি সোনকালেই লগায় তেতিয়াহ'লে হয়তো ছেপ্টেম্বৰ মাহত যদি এইখিনি নিযুক্তি হয় আগৰখিনি তেতিয়াহ'লে নেক্সট আৰু ডিচেম্বৰ বা জানুৱাৰীৰ আগত এডভাৰ্টিচমেণ্ট ওলায় গতিকে তেনেকুৱা ধৰণৰ যিখিনি আৰু ভেকেঞ্চি হ'ব সেইখিনিৰ লগত ভেকেঞ্চি এইটো এডভাৰটাইজমেণ্টৰ লগতে এড কৰি দিব পাৰে নেকি তেনেকুৱা এটা আশংকা কৰা গৈছে গতিকে ভিডিঅ'টো শেষলৈকে চাই বহুত ধন্যবাদ পৰৱৰ্তী ভিডিঅ' পাই থাকিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব বিতং মই খবৰ নেক্সট ভিডিঅ'ত মই জনাম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব নমস্কাৰ